নমস্কাৰ মই হিৰণময় আপুনি চাই আছে দা অপিনিয়ন মৰাণ আৰু মটকে পাব জনজাতিকৰণ কোচ ৰাজবংশীৰো ঠাই ভেদে পাব জনজাতিকৰণ আদিবাসী আৰু চাহ জনগোষ্ঠীৰ সকলোৱে নাপায় জনজাতিকৰণ টাই আহোমসকলৰ ক্ষেত্ৰত বৰ্তমান অসমৰ জনজাতীয় লোকসকলৰ লগত আলোচনাত বহিব চৰকাৰ অসমৰ ছয় জনগোষ্ঠী ক্ৰমে মৰাণ মটক আদিবাসী চুতীয়া টাই আহোম আৰু কোচ ৰাজবংশী জনগোষ্ঠীয়ে দীৰ্ঘদিন ধৰি ঐক্যবদ্ধভাৱে আন্দোলন কৰি অহাৰ ফলত শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰে মৰাণ মটকৰ ক্ষেত্ৰত জনজাতিকৰণ দিয়াত বিশেষ অসুবিধা নাই বুলি জনোৱাৰ উপৰিও বাকী জনগোষ্ঠী কেইটাকো আলোচনাৰ মাজেৰে সমস্যা সমাধান কৰা হ'ব বুলি অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী তথা এসময়ৰ চাহ জনগোষ্ঠী ছাত্ৰ সংগঠনৰ নেতা সঞ্জয় কিষাণে মন্তব্য প্ৰকাশ কৰিছে যিদৰে কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে ছিগনেল দিছে মৰাণ আৰু মটকক জনজাতিকৰণৰ ক্ষেত্ৰত বিশেষ অসুবিধা নাই ঠিক তেনেকৈ আমাৰ কোচ ৰাজবংশীসকলকো তেওঁলোকে ঠাইভেদে কিছু কথা কৈছে তেওঁলোকৰো যদি এইখিনি নিজৰ মাজতে আমি ঠিক কৰি লওঁ তেতিয়াহ'লে তেওঁলোকৰ কাৰণেও বৰ বিশেষ অসুবিধা নহ'ব আহোমৰ কথাটো হয়তো যিসকল এক্সিষ্টিং জনজাতি লোকসকল আছে জনজাতি সংগঠন আছে তেওঁলোকক কিছু কথা কৈছে আৰু ইতিমধ্যে এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে ট্ৰাইবেল সংগঠনৰ লগত আহোম সংগঠনে খুব সোনকালে মিলিত হ'ব আৰু তেওঁলোকৰ মাজত যিখিনি কথা আছে এই কথাখিনি পাতি ল'ব যাতে তেওঁলোকৰো যিখিনি অসুবিধা এইখিনি নাইকিয়া হ'ব তাৰ লগতে চাহ জনগোষ্ঠী আদিবাসী লোকসকলৰ মাজত কিছু এনে কথা আহি পৰিছে যে ইয়াতে প্ৰায় কিছু সংখ্যক জনগোষ্ঠীক জনজাতিকৰণ কৰিব পৰা যাব কিছুসকলক হয়তো অলপ চিন্তা কৰিব লাগিব কিবা বেলেগ পদক্ষেপ গ্ৰহণ কৰিব লাগিব তেনেকৈ ধৰণৰ কথাবিলাক আহিছে আৰু এই গোটেই বিষয়বিলাক আলোচনা কৰা হ'ল আৰু এই বিষয়বিলাক যদি আমি সমাধান আমাৰ ইয়াতে কৰি ল'ব পাৰোঁ তেতিয়াহ'লে মই ভাবোঁ যে খুব কেইমাহমানৰ ভিতৰতে এইবিলাক সমাধানো কৰিব পৰা ৰাস্তা আছে গতিকে সকলো ইয়াত একমত হৈছে যাৰ কাৰণে তেওঁলোকে আন্দোলন ইতিমধ্যে প্ৰত্যাহাৰ কৰিছে তো মই আশা কৰিছোঁ যে এইটো অতি আন্তৰিকতাৰে যিহেতু কেন্দ্ৰীয় চৰকাৰেও ভাবিছে আৰু মই ভাবোঁ মই যিহেতু এটা সময়ত এই ছয় জনগোষ্ঠীৰ আন্দোলন কৰি পেলাই মই আহিছোঁ আজি ৰাজনীতিত আহিছোঁ মই এটা সময়ত বহুত আন্দোলন কৰিছোঁ এই বিষয়টোক লৈ পেলাই আজিও মই আন্তৰিকতাৰে ভাবোঁ যে এই ছয় জনগোষ্ঠীক মানে জনজাতিকৰণৰ মৰ্যাদাটো দিব লাগে অসমৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ আন্দোলনটো কিছুদিন ধৰি বন্ধ হৈ থকাৰ পাছত শেহতীয়াকৈ পুনৰ সক্ৰিয় হৈ উঠিছে পুনৰ সক্ৰিয় হৈ উঠাৰ পাছতে আলোচনাৰ মাজেৰে জনজাতিকৰণৰ প্ৰসংগটো আগবাঢ়িছে বুলিও প্ৰকাশ কৰিছে জনগোষ্ঠীয় নেতৃত্বই কিন্তু ইয়াৰ মাজতে প্ৰত্যাহ্বান হৈ থিয় দিছে এছাম ঘৰশত্ৰুৱে জনজাতিকৰণৰ বাবে 26 ছেপ্টেম্বৰত অসম বন্ধ ঘোষণা কৰিছিল ছয় জনগোষ্ঠীয় ঐক্য মঞ্চই পৰৱৰ্তী সময়ত চৰকাৰৰ লগত আলোচনা কৰি বন্ধ উঠাই লৈছিল জনগোষ্ঠীয় ঐক্য মঞ্চই চৰকাৰৰ ওচৰত শৰণাপন্ন হোৱাৰ অভিযোগ তুলি তিনিটাকৈ জনগোষ্ঠীৰ তিনিটাকৈ সংগঠন ক্ৰমে চুতীয়া জাতি যুৱ সন্মিলন অসম টাই আহোম যুৱ পৰিষদ আৰু আদিবাসী ছাত্ৰ সন্থাই বিকল্প জনগোষ্ঠীয় ঐক্য মঞ্চ গঠনৰ পোষকতা কৰাৰ কথা ঘোষণা কৰিছিল তাৰ পাছতে প্ৰকৃততে এইসকল চৰকাৰী পক্ষ নে সুবিধাবাদী বুলি প্ৰশ্ন উত্থাপন হৈছে বিভিন্ন মহলত ইয়াতে উল্লেখ কৰিব লাগিব যে এই পক্ষটোৰ বক্তব্যৰ পাছতে জনজাতিকৰণৰ প্ৰসংগটো তল পৰি সংগঠন ভাগ ভাগ হোৱাৰ সংবাদহে অধিক গুৰুত্ব পাইছে এই অভিযোগ তোলাৰ পাছতে চুতীয়া জনগোষ্ঠীৰ নেতা কৌস্তুভ কিশোৰ শইকীয়াই লিখিছে যে ছয় জনগোষ্ঠীয় ঐক্য মঞ্চৰ পৰা চুতীয়া যুৱ সন্মিলন অসম ওলাই অহা নাই বিগত 20টা বৰ্ষ আমি জনজাতিকৰণৰ দাবীক লৈ নিৰৱিচ্ছিন্নভাৱে আপোচবিহীন চৰিত্ৰৰে ঐক্যবদ্ধভাৱে সংগ্ৰাম চলাই আহিছোঁ চৰকাৰে আমাক 9 মাহৰ ভিতৰত জনজাতিকৰণৰ ক্ষেত্ৰত কৰিবলগীয়া কাৰ্যসমূহ সম্পাদনা কৰিম বুলি প্ৰতিশ্ৰুতি দিছে সেই গতিকে আমি সমসাময়িকভাৱে আন্দোলন স্থগিত ৰাখিছোঁ যদিও আমি চুতীয়া যুৱ সন্মিলন অসমৰ তৰফৰ পৰা চৰকাৰী বিভিন্ন পক্ষক হেঁচা প্ৰয়োগ কৰি থকা হৈছে তেনেস্থলত ন্যস্ত স্বাৰ্থ সিদ্ধিত ব্যস্ত থকা এটি দুচক্ৰই চুতীয়া যুৱ সন্মিলন অসম ছয় জনগোষ্ঠী ঐক্য মঞ্চ ত্যাগ কৰা বুলি ভুৱা অপপ্ৰচাৰ চলাই থকা পৰিলক্ষিত হৈছে এয়া সম্পূৰ্ণ মিছা ভিত্তিহীন অন্যথা এনে ভুৱা অপপ্ৰচাৰ চলোৱা শক্তিসমূহৰ বিৰুদ্ধে আইনৰ কাষ চাপিবৰ বাবে চুতীয়া যুৱ সন্মিলন অসম বাধ্য হ'ব চৰকাৰৰ ফালৰ পৰা জনজাতিকৰণৰ ক্ষেত্ৰত সেউজ সংকেত লাভ কৰিলেই নেতৃত্বৰ ওপৰত বিভিন্ন অভিযোগ তুলি আন্দোলনটো ভাগ ভাগ কৰাৰ চক্ৰান্ত চলে সেয়া বৰ্তমানে হৈ আছে পূৰ্বতে হৈছিল কিন্তু কোনে চলায় এই চক্ৰান্ত চৰকাৰী পক্ষই নে সুবিধাবাদী চক্ৰই ইয়াতে এটা কথা উল্লেখ কৰিব লাগিব যে জনগোষ্ঠীয় নেতা এছামৰ সুবিধাবাদী চৰিত্ৰৰ বাবেই আজিলৈকে সফল হোৱা নাই জনজাতিকৰণৰ আন্দোলন
বহু বছৰ ধৰি আন্দোলন কৰিব হেকত গৈ চৰকাৰৰ কাম-কাজত সন্তুষ্ট হৈ হৰণাপন্ন হৈ দাবী মানি নললে হেয়া বাৰু তেখেতৰ ব্যক্তিগত কথা পৰৱৰ্তী সময়ত হেই সকলেই জনজাতিকৰণৰ বাবে আন্দোলন কৰিলে বন্ধ কৰিবলৈ উঠি পৰি লাগে হাই কমাণ্ডৰ নিৰ্দেশত হেয়া হল এছাম নেতাৰ চৰিত্ৰ কেৱল জনজাতিকৰণৰ আন্দোলনতে নহয় কা বিৰোধী আন্দোলনতো এনে ধৰণৰ চক্ৰান্ত কৰিয়েই ৰাজপথৰ আন্দোলন খেলপথাৰলৈ নি শেষ কৰি পেলালে সময়ৰ টিকনি সদায় আগফালে ঘূৰে সময় কাৰ বাবে কিদৰে ৰৈ আছে কোনেও নাজানে এদিন সুবিধাবাদীসকলৰ চৰিত্ৰ ওলাই পৰিব আৰু সকলোফালে সেই নেতাসকলক লেলেই চেইচে কৰিব ধন্যবাদ চাই থাকিব দা অপিনিয়ন যদি আপুনি ফেচবুকত চাই আছে আমাৰ ফেচবুক পেজ লাইক আৰু ফলো কৰক যদি আপুনি আমাক ইউটিউব চেনেলত চাই আছে তেন্তে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক ধন্যবাদ